ধৰি চলি অহা এটা পৰম্পৰা মণিকূট যাত্ৰা। হাজোত এই যাত্ৰা প্ৰতি বছৰে আজিৰ দিনটোতে এই দিনটোতে অনুষ্ঠিত হয় আৰু প্ৰতি বছৰে তেওঁলোকে খুব উলহ মালহেৰে এই যি মণিকূট যাত্ৰা আছে সমন্বয়ৰ যাত্ৰা সেই সমন্বয়ৰ যাত্ৰা তেওঁলোকে কৰে। আৰু সদৌখন ছাত্ৰ সন্থাৰ যি হাজো আঞ্চলিক ছাত্ৰ সন্থা আছে হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বছৰ বছৰ ধৰি এই পৰম্পৰাগতভাৱে এই মণিকূট যাত্ৰা চলি আহিছে আৰু সকলো বাৰে ৰহণীয়া কৃষ্টি ইয়াত দেখা যায় আৰু সন্মুখত এনেধৰণে হাতী থাকিব, হাতী আগবাঢ়ি যাব আৰু হাতীৰ পৰাই এই যাত্ৰা আগে আগে হাতী যাব আৰু তাৰ পিছতে যিখিনি যাত্ৰা আছে সেই যাত্ৰাখিনি আগবাঢ়িব। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এনেধৰণে সকলো সাজু হৈছে এতিয়া এই মণিকূট যাত্ৰাৰ কাৰণে বিভিন্ন ধৰণৰ সৈতে আমি কথা পাতি যাম কিন্তু এই যাত্ৰা তেওঁলোকে কৰে আৰু তেওঁলোকৰ এটাই কথা যে হিন্দু মুছলমানৰ মাজত যি সম্প্ৰীতি আছে সেই সম্প্ৰীতিৰ এনাজৰীডাল যাতে তেওঁলোকে কটকটীয়াভাৱে বান্ধি ৰাখিব পাৰে তাৰ বাবে এই যাত্ৰা তেওঁলোকে প্ৰতি বছৰে কৰি আছে। আৰু আচৰিত উদ্যোগত মই ইতিমধ্যেই কৈছোঁ যে মণিকূট উৎসৱ আৰু সমন্বয় শোভাযাত্ৰা এই সমন্বয় শোভাযাত্ৰা সম্প্ৰীতিৰ এক নাম আৰু আচুৱে দিয়াটো উদ্যোগ লয়। মই প্ৰথমতে আচুৰ প্ৰতিনিধি আছে প্ৰকাশ দা আছে প্ৰকাশ দাৰ পৰা জানিব বিচাৰিছোঁ। প্ৰকাশ দা, এই যাত্ৰাটো কিমান বছৰৰ পৰা কৰি আহিছে? সমন্বয় শোভাযাত্ৰা হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ মণিকূট সাহিত্য সমাজে আৰম্ভ কৰিছিলে। এই শোভাযাত্ৰা যোৱা 27 বছৰে এই সমন্বয় শোভাযাত্ৰা কৰি অহা হৈছে। যেতিয়া বাবৰি মছজিদ আৰু ৰাম মন্দিৰৰ নিৰ্মাণক লৈ যেতিয়া ভাতৃঘাতী সংঘৰ্ষ হৈছিল হিন্দু মুছলমানৰ মাজত, তেতিয়াৰ পৰা সেই 92 চনৰ পৰা আজিলৈকে ধাৰাবাহিকভাৱে এই শোভাযাত্ৰা কৰা হৈছে। আৰু এই শোভাযাত্ৰাৰ মূল উদ্দেশ্যটো হ'ল যে ধৰ্মীয় মেৰুকৰণেৰে যাতে সমাজখন ভাগ ভাগ কৰিব নোৱাৰে। আজিৰ তাৰিখত এই সমন্বয় শোভাযাত্ৰা অতিকৈ প্ৰাসংগিক, যি সময়ত অসমত সমগ্ৰ ভাৰতবৰ্ষত মন্দিৰ মছজিদক নিৰ্মাণক লৈ মানুহৰ মাজত মেৰুকৰণ বিভাজন কৰিছে, জাতি ভেদ ব্যৱস্থাৰে সমাজখন টানবান কৰিব বিচাৰিছে, সেই সময়ত এই সমন্বয় শোভাযাত্ৰাৰ বাৰ্তা ষ্ট্ৰং বাৰ্তা। আৰু অসমত এতিয়া এনেকুৱা হৈছে হিন্দু বঙালী মুছলমান বিভিন্ন জাতিৰ মাজত এটা সাংঘাতিক সংঘৰ্ষ সৃষ্টি কৰিব বিচৰা হৈছে। এই সংঘৰ্ষ কেতিয়াও হ'ব নোৱাৰে, কাৰণ মানুহৰ ভাতৃত্ববোধেৰে সমাজখন আগুৱাই নিব লাগিব। এই ভাতৃত্ববোধেৰে সমাজখন আগুৱাই নিয়াৰ ক্ষেত্ৰত এই সমন্বয় শোভাযাত্ৰাই বলিষ্ঠভাৱে পদক্ষেপ লৈছে। আৰু আমি এই সমন্বয় শোভাযাত্ৰাৰ পৰা কেন্দ্ৰীয় ৰাজ্য চৰকাৰক ক'ব খোজোঁ যে জাতিসংঘী নাগৰিকত্ব বিধেয়কৰ জৰিয়তে যিধৰণৰ ধৰ্মীয় মেৰুকৰণেৰে অসমৰ মানুহক ভাগ ভাগ কৰিব বিচাৰিছে আৰু এই বিধেয়কখনৰ জৰিয়তে জাতিটো নিষেধ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই বিধেয়ক অতি শীঘ্ৰে বাতিল কৰিব লাগে আৰু এই সমন্বয় সম্প্ৰীতিৰ যি বাৰ্তা, এই বাৰ্তাৰে চৰকাৰে আগবঢ়াৰ কাৰণে, সমাজখনক আগুৱাই নিয়াৰ কাৰণে, দেশখনক আগুৱাই নিয়াৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰক। কাৰণ সময়ে কেতিয়াও কাকো ক্ষমা নকৰে, সম্প্ৰীতিয়ে যুগে যুগে আছে আৰু ভৱিষ্যতেও থাকিব লাগিব। সম্প্ৰীতি বিনাশ কৰি কোনো দেশ নিৰ্মাণ নহয়, কোনো জাতি নিৰ্মাণ নহয়, কোনো ৰাজ্য নিৰ্মাণ নহয়। ধন্যবাদ জনাইছোঁ আৰু আমি আগুৱাই যাম, কাৰণ ইয়াত যিখিনি একত্ৰিত হৈছে আমি তেওঁলোকৰ মাজতে দেখুৱাম। এই মুহূৰ্তত নাগাৰা আছে আৰু ইফালে তাল আছে, তেওঁলোকে বৰতাল বজাব আৰু নাগাৰা বজাব। ক'লৈকে এই যাত্ৰা হয়গীত মাধৱলৈকে? হয়গীত মাধৱ মন্দিৰলৈকে যাব, মন্দিৰলৈকে যাব। আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ খুব সুন্দৰভাৱে এনেধৰণে সকলো একত্ৰিত হৈছে আৰু একত্ৰিত হৈ তেওঁলোকৰ এই যিটো যাত্ৰা হ'ব সেই যাত্ৰা তেওঁলোকে আগবাঢ়ি যাব আৰু সুশৃংখলিতভাৱে তেওঁলোক যাব। আমি বিভিন্ন কৃষ্টি কলা ইয়াত ফুটাই উঠিবলৈ যত্ন কৰা হৈছে, বাৰেৰহণীয়া যি কৃষ্টি অসমৰ সেইখিনি ইয়াত ফুটাই উঠিবলৈ যত্ন কৰে আৰু প্ৰতি বছৰে তাত তেওঁলোক সফলো হয়। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এইসকল খুব হ'ব। আপোনালোকে কাক প্ৰতিনিধিত্ব কৰিছে? গান চান হ'বল নাই? কোনে গাব? খুব সুন্দৰভাৱে তেওঁলোক সকলো সাজুৰিছে আৰু বিভিন্ন ইয়াত জাতি জনগোষ্ঠীক ইয়াত প্ৰতিনিধিত্ব কৰি আগবাঢ়ি যাব আৰু তেওঁ আগবাঢ়ি আহিছে, আমি তেওঁৰ কাষলৈ যাম। যিগৰাকীয়ে গাব আমি তেওঁকে বিচাৰি আহিছোঁ। আপোনাৰ পৰা এতিয়া নাই লাগিব, আকৌ এবাৰ ভাগৰ নলগালৈকে গাই দিব লাগিব। ছটাত পাঁচটাত ওলাইছোঁ ঘৰৰ পৰা, এতিয়া কেতিয়াবা থিয় হৈ আছোঁ, কেতিয়াবা থিয় হৈ থাকিব লাগে। খুব কম পৰা নাই, ভোকো লাগিছে, ভোক লাগিছে যথেষ্ট। তাৰ মাজেৰে গাওক অকণমান আৰু। আপুনি সোধা নাই কি দল এইটো? নাই, গাৰু গাৰু গাৰু, এইটো পাহাৰৰ গাৰু মেঘালয়ৰ। গতিকে আমি গোৱালপাৰা হয়, গতিকে অলপ অকণমান গীত গাই দিছোঁ। Thank you.
এটা নাম চলি আছে আমি নামৰ মাজলৈ আইছো গাই থাকক আপোনালোকে আমি আৰু আগুৱাই গৈছো কাৰণ ইয়াত বিভিন্ন কৃষ্টি বিভিন্ন জাতি জনগোষ্ঠী সকলো ইয়াত একত্ৰিত হৈছে ইফালে আমাৰ ঢোল বাদক কেইজন আছে অথনিও ঢোল বজাইছিলে নাও খেলৰ গীত আমি শুনিছোঁ নাও খেলৰ গীতৰ ওচৰলৈ যাম আৰু খুব সুন্দৰভাৱে তেওঁলোকে নাও খেলৰ গীত গাই আছে আমি তেওঁলোকৰ কাষলৈ আহিছোঁ এবাৰ বিদায় দিয়া ঘৰলৈ বিদায় দিয়া ঘৰলৈ যা বিদায় দিয়া ঘৰলৈ যা ৰাজ নকৰিবা দেৰি আমি নাও গীত চলি থাকিব নাও খেলৰ গীত চলি থাকিব আৰু এই মুহূৰ্তত খুব সাজি কাচি ধুনীয়া হৈ আহিছে সাজি কাচি খুব ধুনীয়া গামোচা লৈছে আমি সাজুবাসীয়ে প্ৰতি বছৰে ছাত্ৰসন্থাৰ উদ্যোগত এই মণিকূট উৎসৱ আৰু সমন্বয় শোভাযাত্ৰা আমি পাতি আহিছো আমাৰ আশা এটাই আমাৰ ভৰসা এটাই যে আমাৰ এই সমন্বয়ক নিদৰ্শন হিচাপে লওক ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইয়াক নিদৰ্শন হিচাপে লৈ তেওঁলোকে যি নাগৰিকত্ব বিধেয়ক তেওঁলোকে জাপি দিব বিচাৰিছে এই বিধেয়ক বাতিল কৰাৰ ব্যৱস্থা কৰক আৰু হাজোৰ শান্তি সম্প্ৰীতিৰ দৰে ভাৰতবৰ্ষখনক এখন শান্তি সম্প্ৰীতিৰ দেশ হিচাপে গঢ়ি তোলক ব্যৱস্থা কৰক তেওঁলোকে আৰু খুব সুন্দৰ বাৰ্তা তেওঁলোকে এই বাৰ্তাই দিব বিচাৰিছে যে একতা একতা আৰু ভাতৃত্ববোধ সেই ভাতৃত্ববোধ যাতে জীয়াই ৰাখিব পাৰে তাৰ বাবে তেওঁলোকে এনেধৰণৰ এই যে সম্প্ৰীতিৰ যাত্ৰা আছে সম্প্ৰীতিৰ যাত্ৰা তেওঁলোকে কৰে আৰু আমি বেণ্ড পাৰ্টিৰ ফালে দেখিছোঁ আমি বেণ্ড পাৰ্টিৰ কাষলৈ যাম বেণ্ড পাৰ্টি সাজু হৈ আছে কোন স্কুল এখন আমনি লাগিছে কেনেকৈ
Roy Roy, apa nih lagi sini? Lama Roy. Kiu ber apa? Apa git kune gay? Apa git? Sundor, ini dorni, hokolwe, gite, mate, teluk agbahi dapur, teluk orji, homonoi jatra se, ekota aru bhattitto bhutor babe, ini jatra teluknya kore, aru jikini barta teluknya dibawa bicara, ke barta kini khusyuk ke adorni o barta, ekinde kami ata biru telu se biru telu pisah apna luka punor, ini jatra se, ke jatra jisho homu kami dikhoe jom. Allah Rahman, Allah Rahim, Allah Meherban, Allah Hukumat Manar Putra Korahe Kurban, Hai Hai Korahe Kurban, Allah Rahman, Allah Rahim, Allah Meherban, Allah Hukumat Manar Putra korahe kurban, hai hai korahe kurban. Aro
জমিনত কান্দে গাছলাত হিয়া দপনি কলাই নিয়া প্রাণর পুত্র করা হে কুরবান হাই হাই করা হে কুরবান এনেধৰণে সকলো জাতি জনগোষ্ঠী একত্ৰিত হৈছে আৰু একত্ৰিত হৈ এনেধৰণে তেওঁলোকৰ যিটো পৰম্পৰাগতভাৱে মণিকূট যাত্ৰা সেই মণিকূট যাত্ৰা আমি দেখিছোঁ প্ৰীতি কংকৰাক আমি দেখিছোঁ আমি প্ৰীতি কংকৰাক সৈতে কথা পাতিবলৈ যত্ন কৰিম কি কি আছে ভাল লাগিছে ঐতিহ্যমণ্ডিত পৰিৱেশ 1992 চনৰ পৰা শুনিছোঁ প্ৰচলিত এই সমদল সমন্বয়ৰ সমদল ইয়াত হিন্দু মুছলিম বুলি কথা নাই হয়গ্ৰীব মাধৱ মন্দিৰৰ পৰা পুৱাপকালৈকে শোভাযাত্ৰা এই চলিব গতিকে ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই মই সঁচাকৈ নিজকে সৌভাগ্যৱান বুলিয়েই ক'ব লাগিব ধন্যবাদ জনাইছোঁ পৃথিৰাজ ৰাভা আছে ৰাভাটা কেনেকুৱা এই যাত্ৰাৰ অংশীদাৰ এই যাত্ৰাৰ অংশীদাৰ খুব ভাল লাগিছে আমি জানো সকলোৱে যে অসমৰ ৰাইজে যেনে হাজো এখন সমন্বয় হিন্দু মুছলমান বিভিন্ন পুৱামক্কা মঠ মন্দিৰ আছে ইয়াত হাজো হয়গ্ৰীব মন্দিৰ মাধৱ মন্দিৰ এই সকলো ৰাইজ জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে লগ লাগি আজি এক মাঘৰ দিনা এনেদৰে শোভাযাত্ৰা কৰাৰ কাৰণে যি সমন্বয়ৰ শোভাযাত্ৰা আগবঢ়াইছে এক মাঘৰ দিনাখন এই এক মাঘেই এই শোভাযাত্ৰাই অসমীয়া জাতিৰ অসমীয়া জাতি জাতীয় জীৱনৰ এক নতুন দিগন্তলৈ আমি গতি কৰিম এই আশাৰে আমি আগবাঢ়িছোঁ আমি যাত্ৰা আৰম্ভ কৰিছোঁ আপোনালোকে দেখিব পিছফালে অগণন মানুহ বিভিন্ন জনগোষ্ঠী জাতি ধৰ্ম নিৰ্বিশেষে আহিছে আমি ইয়াতেই পণ ল'ব লাগিব অসমীয়া জাতিয়ে যাতে আমি অসমীয়া জাতিক ধ্বংস হ'ব নিদিওঁ অসমীয়া জাতিক জীয়াই ৰাখিব লাগিব এইখিনিয়েই এই সমন্বয় যাত্ৰাৰে আমি আৰম্ভ কৰিছোঁ বেছি কথা নকওঁ একতাই পৰম শক্তি আজি যিটো একতা যিটো শান্তিৰ সমদল উলিয়াইছে এনেকুৱা একতা সমগ্ৰ অসমবাসত একতা থাকে কোনো অশুভ শক্তিয়ে আমাক একো কৰিব নোৱাৰে দিন দিন আমি চব ওলাই আহিছোঁ যেন আমিও আহিছোঁ আপোনালোকে চবে ওলাই আহকচোন আৰু কে কে আছে কে কে ষ্টাইলতো আমি জানিব বিচাৰিছোঁ এই ইয়াৰ পৰা কেনেধৰণৰ বাৰ্তা দিব আপোনাৰ নিজৰ ষ্টাইলত সঁচাকৈ খুব ভাল লাগিছে অসমৰ যিটো সময় এইটো সময়ত হাজোবাসীৰ যি মিলন যি একতা সেই একতা গোটেই অসমত থাকিলে সমগ্ৰ অসম শক্তিশালী হৈ উঠিব জয় আই অসম জয় আই অসম আৰু এনেধৰণেই এই যি যাত্ৰা আছে সমন্বয় যাত্ৰা সেই সমন্বয় যাত্ৰা আগবাঢ়িছে আৰু পুৱামক্কাৰ পৰা আৰম্ভ কৰা যাত্ৰা সেই হ'বগৈ হয়গ্ৰীব মাধৱ মন্দিৰত আৰু ইয়াৰ পৰা এটা সকলোৱে এটাই বাৰ্তা দিব বিচাৰিছে যে একতা আৰু ভাতৃত্ববোধ যিখিনি আছে সেইখিনি সদায় থাকিব আৰু কোনো যি সেই ভাতৃত্ববোধ সেই ভাতৃত্ববোধত কোনো আচলতে কেৰুণ আনিব নোৱাৰে বুলি তেওঁলোকে ইয়াৰ পৰাই বাৰ্তা দিব বিচাৰিছে আমি পৰিৱেশো দেখুৱাই যাম Thank you.
পাইছো রাস্তার কাখত এনে ধরনে সকলোৱে খুব শৃঙ্খলভাৱে এই যে যাত্রা আছে তেওঁলোকৰ সমন্বয়ৰ যাত্রা একতাৰ যে যাত্রা সেই একতাৰ যাত্রা তেওঁলোকে আগবঢ়াইছে আৰু আমি গোটেই পৰিবেশটো যদি চোৱা যায় পৰিবেশটো দেখাৰ লগে লগে এটা অনুভৱ হয় যে ইয়াৰ পৰাই সঁচাকৈ একতাৰ যিটো বাৰ্তা আছে সমন্বয়ৰ যিটো বাৰ্তা আছে সেই সমন্বয়ৰ বাৰ্তা যাব একতাৰ বাৰ্তা যাব আৰু ভাতৃত্ববোধত আচলতে কোনো কেৰুণ খানিব নোৱাৰিব আৰু এই মুহূৰ্তত আমি ককাইদেউ কি কৰিব পৰা বিদায় লৈছোঁ কাইলৈ আপোনালোকক লগ পাম আন এক অনুষ্ঠানৰ বাবে।